একৈশ বছৰৰ অপেক্ষা। 2021ত ভাৰত জিয়ৰীৰ শিৰত মিছ ইউনিভাৰ্ছৰ খিতাপ। অপূৰ্ব সৌন্দৰ্য বুদ্ধিমতাৰে জিয়ে ভাৰতলৈ কঢ়িয়ালে গৌৰৱ। ইণ্ডিয়া বিচাৰকৰ এটা প্ৰশ্ন, মানসিক চাপৰ সৈতে এগৰাকী নাৰীয়ে সন্মুখীন কিদৰে হ'ব লাগে? প্ৰশ্নটোৰ উত্তৰত যেন মোহিত হৈ পৰিল বিচাৰক মণ্ডলী। Honestly, my heart breaks to see how nature is going through a lot of problems, and it's all due to our irresponsible behavior. Kotor Hankok Miss Universe or Kitab Harnaj Kaur Sandhuloi. Israelot Onusito Protezogitakonot, top three finalist Lalela Maswani, Nadia Ferreira Pispelai, Equis Bosoria Harnaje, Ajurianile, Shrestot Tormukut. পূৰ্বৰ মিছ ইউনিভাৰ্ছ এণ্ড্ৰিয়া মেজাই হৰনাচৰ শিৰত পিন্ধাই দিয়ে বিজয়ৰ সেই মুকুট। পিছে কোন এই হৰনাচ কৰ সন্ধু? মাত্ৰ 21 বছৰ বয়সতে মডেলিং জগতত ইটোৰ পিছত সিটো সফলতা অৰ্জন কৰিবলৈ সক্ষম হোৱা হৰনাচৰ ঘৰ চণ্ডীগড়ত। 17 বছৰ বয়সত হৰনাচে আৰম্ভ কৰিছিল মডেলিং কেৰিয়াৰ। 2019ত ফেমিনা মিছ ইণ্ডিয়া পঞ্জাৱৰ খিতাপ অৰ্জন কৰি সৌন্দৰ্যৰ প্ৰতিযোগিতাত পেলাইছিল সফল খোজ। ইয়াৰ পিছত 2019তে ফেমিনা মিছ ইণ্ডিয়াৰ টপ 12ত স্থান পাইছিল মিছ ইউনিভাৰ্ছ 2021 হৰনাচ কৌৰ সন্ধুৱে। মিছ ইউনিভাৰ্ছৰ দৰে ঈৰ্ষণীয় খিতাপ অৰ্জন কৰা হৰনাচ হৈছে তৃতীয়গৰাকী ভাৰতীয় সুন্দৰী। ইয়াৰ পূৰ্বে 1994 চনত অভিনেত্ৰী সুস্মিতা সেন আৰু 2000 চনত অভিনেত্ৰী লাৰা দত্তাই লাভ কৰিছিল এই খিতাপ। এই সফলতাৰ বাবে বলিউডৰ তাৰকাসকলে হৰনাচক দিছে শুভেচ্ছা। প্ৰতি মিনিটত ছ'চিয়েল মিডিয়াত বৃদ্ধি পাইছে হৰনাচৰ ফলোৱাৰ্ছৰ সংখ্যা। অভিনয়ৰ প্ৰতি আগ্ৰহী হৰনাচে ভুমুকি মাৰিব নেকি বলিউডত? কাৰণ ইয়াৰ পূৰ্বে দুখনকৈ পাঞ্জাৱী ছবিতো অভিনয় কৰিছে হৰনাচে। খবৰ ওলাইছে যে খিলাড়ী অক্ষয় কুমাৰৰ সৈতে এখন ফিল্মত দেখিবলৈ পোৱা যাব সুন্দৰী হৰনাচক। অৱশ্যে এই খবৰৰ সত্যতা প্ৰমাণিত হ'ব হৰনাচ কৰ সন্ধুৰ স্পষ্টীকৰণৰ পিছতহে। নিউজ ডেস্ক ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।